নমস্কাৰ ইয়া সিটি 18 ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা আৰু অবহেহত সন্ধানহীন বিমান AN-32 ৰ ধ্বংসাৱশেষ কে উদ্ধাৰ কৰা হৈছে অৰুণাচল প্ৰদেশৰ সিয়াংৰ পায়ুমত স্থানীয় লোকে উদ্ধাৰ কৰে AN-32 ৰ ধ্বংসাৱশেষ প্ৰযুক্তি আছেন হাৰমানিলে বায়ুসেনা নৌসেনাৰ অত্যাধুনিক প্ৰযুক্তিৰ বিমানে অহৰহ চেষ্টা চলাইছিল এই বিমানখনৰ ধ্বংসাৱশেষ উদ্ধাৰ কৰাৰ বাবে কিন্তু আচৰিত ধৰণে স্থানীয় গাঁওবাসীয়েহে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে এই বিমানখনৰ ধ্বংসাৱশেষ লগতে ইছৰোৰ দুটাকৈ উপগ্ৰহৰ উপগ্ৰহীয় চিত্ৰৰ সহায়েৰেও সন্ধান উলিয়াব নোৱাৰা AN-32ৰ সন্ধান উলিয়ালে স্থানীয় লোকে চিয়াং গাতে গাঁৱত স্থানীয় লোকে উদ্ধাৰ কৰে AN-32ৰ ধ্বংসাৱশেষ দিনৰ 1 বজাত উদ্ধাৰ হৈছে সন্ধানহীন বিমানখনৰ ধ্বংসাৱশেষ 8 দিন পাছত অৱশেষত উদ্ধাৰ হ'ল সন্ধানহীন বিমান AN-32ৰ ধ্বংসাৱশেষ 3 জুন সোমবাৰে সন্ধানহীন হৈছিল ভাৰতীয় বায়ুসেনাৰ এই বিমানখন সন্ধানহীন বিমানখনত আছিল 7 জন ক্ৰু মেম্বাৰৰ লগতে 6 জনকৈ যাত্ৰী বায়ুসেনাৰ C-130J Su-30 অভিযান চলাইছিল অভিযানত সহায় কৰিছিল নৌসেনাৰ ৰাডাৰ সম্বলিত PI-8 বিমান দুখন MI-17 হেলিকপ্টাৰেও চিয়াঙৰ পাহাৰীয়া অঞ্চলৰ উপৰিভাগৰ তথ্য যোগান ধৰিছিল ইছৰোৰ ৰিছাত আৰু কাটোছাত উপগ্ৰহই অভিযানত সহায় লৈছিল চিয়াঙৰ 5 গৰাকী চিকাৰীৰো অত্যাধুনিক প্ৰযুক্তিৰে উদ্ধাৰ অভিযানত ব্যৰ্থ হৈ দেওবাৰে নিখোজ বিমানৰ সন্ধান দিওঁতালৈ 5 লাখ টকাৰ পুৰস্কাৰৰ ঘোষণা কৰিছিল ভাৰতীয় বায়ুসেনাই অৰুণাচলৰ আকাশত সন্ধানহীন হোৱা AN-32 কেইবাদিনো ধৰি উদ্ধাৰ নোহোৱাত যোৰহাটলৈ আহি উদ্ধাৰ কাৰ্যৰ বুজ লৈছিলহি বায়ুসেনা প্ৰধান VS ধানোৱাই অৱশেষত চিয়াঙৰ স্থানীয় লোকে উদ্ধাৰ কৰিলে AN-32ৰ ধ্বংসাৱশেষ আমি উল্লেখ কৰিছোঁ যে আধুনিক প্ৰযুক্তিবিদ্যাৰ সকলো ধৰণৰ প্ৰচেষ্টাই ব্যৰ্থ হ'ল তাৰ বিপৰীতে স্থানীয় গাঁওবাসীয়েহে উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল এই বিমানখনৰ ধ্বংসাৱশেষ কিন্তু তাৎপৰ্যপূৰ্ণ বিষয়টো হ'ল যে ইমান দিনে 8 দিন ধৰি যি চেষ্টা চলাই থকা হৈছিল সেই সকলো চেষ্টা ব্যৰ্থ হোৱাৰ লগে লগেই দেওবাৰে ভাৰতীয় বায়ুসেনাই এই বিমানৰ সন্ধান দিওঁতালৈ 5 লাখ টকাৰ পুৰস্কাৰ আগবঢ়োৱাৰ কথা ঘোষণা কৰিছিল আৰু তাৰ পাছতেই আজি মঙলবাৰৰ দিনটোত এই বিমানখনৰ ধ্বংসাৱশেষ স্থানীয় লোকে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে অৰ্থাৎ পুৰস্কাৰ ঘোষণাৰ 2 দিন পাছতেই এই বিমানখনৰ ধ্বংসাৱশেষ উদ্ধাৰ কৰিছে স্থানীয় গাঁওবাসীয়ে সন্ধানহীন বিমান AN-32ৰ ধ্বংসাৱশেষ অৱশেষত উদ্ধাৰ কৰা হৈছে আমি পুনৰ জনাইছোঁ এই সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰটো অৰুণাচল প্ৰদেশৰ চিয়াঙৰ পায়ুমত স্থানীয় লোকে উদ্ধাৰ কৰিছে AN-32ৰ ধ্বংসাৱশেষ আৰু ইতিমধ্যে আমি কৈছোঁ যে সকলো প্ৰযুক্তিয়েই যেন হাৰ মানিলে বায়ুসেনা নৌসেনাৰ অত্যাধুনিক প্ৰযুক্তি ইছৰোৰ দুটাকৈ উপগ্ৰহৰ উপগ্ৰহ চিত্ৰ লগতে আন আন যিসমূহ পদক্ষেপ গ্ৰহণ কৰা হৈছিল সেই সকলো পদক্ষেপে এক প্ৰকাৰ হাৰ মানিলে চিয়াং গাতেগাঁৱত স্থানীয় লোকেহে উদ্ধাৰ কৰে AN-32ৰ ধ্বংসাৱশেষ দিনৰ 1 বজাত অৰ্থাৎ আজি দিনৰ 1 বজাত উদ্ধাৰ হৈছে এই সন্ধানহীন বিমানখনৰ ধ্বংসাৱশেষ 8 দিন পাছত উদ্ধাৰ হৈছে সন্ধানহীন বিমান AN-32 আৰু 3 জুন সোমবাৰে সন্ধানহীন হৈছিল ভাৰতীয় বায়ুসেনাৰ বিমানখন সন্ধানহীন বিমানখনত আছিল 7 জন ক্ৰু মেম্বাৰৰ লগতে 6 জনকৈ যাত্ৰী দুৰ্ভাগ্যৰ বিষয় এজনৰ জীৱনৰো ৰক্ষা নপৰে বায়ুসেনাৰ C-130J Su-30 অভিযান চলাইছিল অভিযানত সহায় লোৱা হৈছিল নৌসেনাৰ ৰাডাৰ সম্বলিত PI-8 বিমানৰো লগতে দুখনকৈ MI-17 হেলিকপ্টাৰেও সহায় কৰিছিল কিন্তু সকলো এনেধৰণৰ কৌশলেই এক প্ৰকাৰ ফ্লপ হ'ল তাৰ বিপৰীতে স্থানীয় গাঁওবাসীয়েহে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে এই বিমানখনৰ ধ্বংসাৱশেষ আন এক ডাঙৰ খবৰ এতিয়াও সন্ধান পোৱা নাই চন্দ্ৰপুৰত ব্ৰহ্মপুত্ৰত নিখোজ হোৱা 30টা কলিতাৰ পুৱাৰে পৰা SDRF আৰু NDRFে উদ্ধাৰ অভিযান চলাই আছে যদিও ওলোৱা নাই সন্ধান সোমবাৰে দিনৰ প্ৰায় 13 বজাত চন্দ্ৰপুৰৰ তাঁতিমৰাৰ টপুবনত ব্ৰহ্মপুত্ৰত জাপ দিছিল 2 যুৱক আৰু 1 যুৱতীয়ে আৰু সেই যুৱতীগৰাকীয়ে হৈছে 30টা কলিতা ব্ৰহ্মপুত্ৰৰ পাৰত ফুৰিবলৈ গৈ একেলগে নৈত জাপ দিছিল 3ও এই ঘটনাৰ পিছতেই SDRF আৰু NDRFে অভিযান চলাই 2 যুৱক ভাৰ্গৱ ডেকা আৰু ৰঞ্জন ডেকাৰ মৃতদেহ উদ্ধাৰ কৰিলে যদিও এতিয়ালৈকে সন্ধান পোৱা নাই 30টা কলিতাৰ প্ৰেমজনিত কাৰণতে ব্ৰহ্মপুত্ৰত জাপ দিয়াৰ সন্দেহ কৰিছে যদিও এতিয়াও অৱশ্যে প্ৰকৃত কাৰণটো বা প্ৰকৃত ৰহস্য উদ্ঘাটন হোৱা নাই তিনিও জাগিৰোদ কলেজৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰী যিহেতু কালি উদ্ধাৰ অভিযান চলোৱাৰ পাছতেই 2জন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল কিন্তু আজি পুৱাৰ পৰা উদ্ধাৰ অভিযান চলোৱা হ'ল যদিও 30টা কলিতা নামৰ ছাত্ৰীগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰিব পৰা নগ'ল অধিক জনাব সতীৰ্থ জ্যেষ্ঠ সাংবাদিক অগ্নিভ গগৈয়ে
পৰা এনডিআরএফ আৰু এছডিআরএফে যৌথভাৱে অভিযান চলাই আছিল আৰু আপোনালোকে দেখিবলৈ পাইছে যে ব্ৰহ্মপুত্ৰৰ বুকুত এইদৰে কৃষ্ণা কলিতা সন্ধানহীন হৈ পৰা কৃষ্ণা কলিতাক বিচাৰি উদ্ধাৰ অভিযান ইতিমধ্যে চলাই আছে ছোৱালীজনী মোৰ ভতিজা এই পইছে যে পানী ভতিজা হয় মোৰ ছোৱালীজনী খবৰটো কালি পালোঁ পুৱাতে মানে আজি আহিছোঁ জাগীৰৰ পৰা আহিছোঁ তাই কলেজত গৈছিল ৰাতিপুৱাতে তাৰপিছত কলেজৰ পৰা ঘূৰি অহা নাই আৰু আৰু 12:17 ময়ে ফোন কৰিছিলোঁ মাকে বোলে 1 বজাত ফোন কৰিছিল তাই গৈ আছোঁ বুলি কৈছে তাৰপিছত এই ঘটনাটোৱে মানে খবৰটোৱে গ'ল ঘৰত বোলে এনেকুৱা হৈছে ঘৰলৈ আহিছিলোঁ বুলি তাই খবৰ দিছিল মাকে ফোন কৰিছিলোঁ আৰু ময়ো ফোন কৰোঁতে কৈছিল বৰমা গৈ আছোঁ দে ঘৰত অকণমান দেৰি হ'ব কলেজত এখন মিটিং হৈ আছে মিটিংখন শেষ কৰি যাম তাৰপিছত মাকে 1 বজাত ফোন কৰোঁতে মাকক বোলে কৈছে মই অঁ মা মই ঘৰত গৈ আছোঁ দে এনেকৈ কৈছে যৌথ বেলেগ বেলেগকে থাকোঁ কিন্তু মানে আৰু ট্ৰাম্পছটো আছে আৰু একেলগে মানে হেৰি কৰি ফোন কৰা কৰি কৰি থাকোঁ বা নিজৰে হেৰি কৰি থাকোঁ আৰু এনেকুৱা দেখা গৈছে যে এতিয়াও এনডিআরএফ আৰু এছডিআরএফ তেওঁলোকৰ এই অভিযান বৰ্তমানলৈকে চলি আছে শিল্পীক উলংঘ কৰিব খোজা 6টা নৰপিহাসক গ্ৰেপ্তাৰ কৰাৰ পাছতো শান্ত হোৱা নাই দক্ষিণ কামৰূপৰ পৰিস্থিতি ছয়গাঁৱৰ আচলপৰা কাণ্ডত জড়িত থকা প্ৰতিটো পিহাসক গ্ৰেপ্তাৰৰ দাবীত কেইবাটাও সংগঠনে সাব্যস্ত কৰিলে প্ৰতিবাদ দুধনৈৰ ৰাজপথত যদি ৰাভা ছাত্ৰ সন্থাৰ প্ৰতিবাদ তেন্তে আকৌ বকু ছয়গাঁও কপালে সংখ্যালঘু ছাত্ৰ সন্থাই এই বৰ্বৰ ঘটনাৰ সৈতে জড়িত প্ৰতিটো অপৰাধীক কৰায়ত্ত কৰি কঠোৰ শাস্তি দিয়াৰ দাবী জনালে প্ৰতিবাদকাৰীসকলে আৰু এনেধৰণে প্ৰতিটো দল সংগঠন ওলাই আহিল আৰু তেওঁলোকে এই সমগ্ৰ ঘটনাক নিন্দা কৰিলে লগতে দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়াৰ দাবী উত্থাপন কৰিলে দুধনৈত এই সমদল আজি বাহিৰ কৰা হৈছিল আৰু দুধনৈৰ আমাৰ সাংবাদিক অৰূপ নাথাৰ এক ৰিপৰ্ট এবাৰ আগবঢ়াইছোঁ সভ্য সমাজক লজ্জানত কৰা যি ছয়গাঁও আচলপাৰাৰ ঘটনা সেয়া সমগ্ৰ দক্ষিণ কামৰূপ লগতে যি গোৱালপাৰা জিলাতো প্ৰতিক্ৰিয়া ইতিমধ্যে অব্যাহত আছে প্ৰতিবাদ সাব্যস্ত কৰিছে বিভিন্নজনে গোৱালপাৰা জিলাত আজি ৰাভা ছাত্ৰ সন্থা মহিলা পৰিষদ আৰু ষষ্ঠ অনুসূচিত দাবী সমিতিৰ উদ্যোগত বিভিন্ন ছাত্ৰ সংগঠন গোৰ্খা ষ্টুডেণ্টছ ইউনিয়ন সদৌ অসম ছাত্ৰ সন্থাকে ধৰি কোচ ৰাজবংশী ছাত্ৰ সন্থাকে ধৰি বিভিন্ন ছাত্ৰ সংগঠন ওলাই আহিছে ৰাইজে সহযোগ কৰিছে যাতে দোষী উপযুক্ত শাস্তি পায় আৰু যি মূল অভিযুক্ত আছে মূল অভিযুক্তক যাতে আৰক্ষীয়ে কৰায়ত্ত কৰে আৰু দৃষ্টান্তমূলক যি শাস্তি সেয়া যাতে প্ৰদান কৰে News18 অসম নথিষ্ঠ দৰ্শকসকলক এটা কথা মই জনাব বিচাৰিম যি মূল অভিযুক্ত আচলতে যি উদ্যোক্তা আছিলে আচলপাৰাৰ যি সাংস্কৃতিক সন্ধিয়া যি মূল উদ্যোক্তা আছিলে সেই উদ্যোক্তা এতিয়াও পলাতক হৈ আছে 6জন অভিযুক্ত আৰক্ষী জালত পৰিছে যদিও এতিয়াও বহুজন মুকলি আকাশৰ তলত ঘূৰি ফুৰিছে প্ৰতিবাদকাৰীয়ে দাবী জনাইছে আৰক্ষী সষ্টম হওক যি আচলতে অভিযুক্ত আছে যি কাল্পিত আছে কাল্পিতসকলক অনতিবলানে কৰায়ত্ত কৰক দৃষ্টান্তমূলক শাস্তি দিয়ক এটা কাৰণতে ভৱিষ্যতে যাতে এনেকুৱা ধৰণৰ যি পৈশাচিক কাম আচলতে পৈশাচিক কাণ্ড কোনো এজনে যাতে কৰিবৰ কাৰণে সাহস গোটাব নোৱাৰে তেখেতসকলে এইটোৱে দাবী জনাইছে মহিলা পুৰুষ ওলাই আহিছে হাজাৰৰো অধিক মানুহ দুধনৈ ৰাজপথ উত্তাল কৰি তুলিছে বিভিন্ন শ্লোগান দিছে যি দুষ্কৃতিকাৰী আছিল আচলতে তেখেতক ফাঁচি প্ৰদানৰ দাবী কৰিছে আৰু তেনেকুৱা ধৰণৰ বিভিন্ন শ্লোগানেৰে দুধনৈৰ আকাশ বতাল ইতিমধ্যে কঁপাই তুলিছে মোৰ সতীৰ্থক প্ৰথমতে সেই দৃশ্য দেখিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ এনেধৰণে তেখেতসকলে দুধনৈ চক্ৰ বিষয় কাৰ্যালয়ত আহি যি আহিছে আৰু স্মাৰকপত্ৰ এখন তেখেতসকলে দুধনৈ চক্ৰ বিষয়ৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিছে আৰু মুখ্যমন্ত্ৰীয়ে যাতে অনতি পলমে এই ঘটনাটো ব্যৱস্থা গ্ৰহণ কৰে আৰু ইতিমধ্যে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই ইতিমধ্যে এই সমগ্ৰ ঘটনাৰ যি তদন্ত সেয়া তদন্ত ঘোষণা কৰিছে আৰক্ষীয়ে যাতে নিৰপেক্ষভাৱে এই তদন্ত কৰে আৰু দোষীক যাতে উচিত শাস্তি প্ৰদান কৰে সেয়াই ৰাইজৰ এতিয়া দাবী ধন্যবাদ অৰূপ আনফালে ছয়গাঁৱৰ আচলপৰা কাণ্ডই ৰাজ্য উত্তাল কৰি ৰখাৰ সময়তে দক্ষিণ কামৰূপত সংঘটিত হৈছে আন এক ভয়ংকৰ ঘটনা এইবাৰ কোটিটকীয়া লটাৰী আয়োজনক কেন্দ্ৰ কৰি সোমবাৰে মাজনিশা সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি সেই মুহূৰ্তত আয়োজকে লটাৰী খেল স্থগিত ৰখাৰ বাবে উত্তেজিত হৈ পৰে সহস্ৰাধিক লোক ক্ষুব্ধ লোকে ভাঙি লণ্ড বন্ধ কৰিলে নগৰ বেৰাৰ ঘটনাস্থলী উত্তেজিত লোকে আয়োজক কমিটিৰ সভাপতি সম্পাদকক কৰায়ত্ত কৰি আঁঠু কঢ়াই থলে ৰাজহুৱা স্থানত
বহু পলমকৈ ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিলে পৰিস্থিতি। প্ৰশাসনৰ অনুমতি নোলোৱাকৈ আয়োজক সমিতিয়ে অবৈধভাৱে অনুষ্ঠিত কৰা লটাৰী খেলক লৈ মঙলবাৰে উত্তপ্ত হৈ আছে দক্ষিণ কামৰূপৰ নগৰবিৰাৰ পৰিস্থিতি। অৰ্থাৎ আজিও তাত উত্তেজনাই বিৰাজ কৰি আছে। এই ঘটনাটোত আৰক্ষীৰ ভূমিকাটো ৰহস্যৰ গোন্ধ পাইছে ৰাইজে। সভাপতি সম্পাদক আটক হোৱাৰ পিছতো উদ্ধাৰ হোৱা নাই লটাৰী খেলৰ নামত সংগ্ৰহ কৰা প্ৰায় 1 কোটি টকা। হাজিৰা কৰা মানুহ এতিয়া সেই জুৱা খেলে হাৰি চাৰি যায়, ঘৰত অত্যাচাৰ কৰি মৰে। এইকাৰণে এইটো জুৱা খেলা নগৰবাৰা থানাৰ পৰা কোনো প্ৰটেকশ্যন লোৱা নাই। এইটো অতি সোনকালে এইটো জুৱাটো বন্ধ কৰি দিব লাগে। পুলিচে কিয় লোৱা নাই ষ্টেপ? ষ্টেপ লোৱা নাই, নিশ্চয় হাত আছে পুলিচৰ লগত। পুলিচৰ লগত হাত থকাৰ কাৰণে ইয়াতে জুৱা খেলৰ কাৰণে এতিয়া বাজাৰ কমিটি হ'ব। এতিয়া বাজাৰ কমিটিত আণ্ডাৰত চলি আছে খেল চলে এতিয়া পৰা 1 কোটি 1.5 কোটি মানৰ টকা ডেইলি চলি আছে 3 দিন ধৰি। ইয়াৰ আঁৰত আৰু বহুতো কথা আছে, সেই কথাখিনি চলাব সংবাদদাতা আবুলে। আগবঢ়াইছোঁ তেওঁৰ ৰিপৰ্ট। সমগ্ৰ ৰাজ্যক কঁপাই তোলা এক ঘটনা, যি ঘটনাই মানৱ সমাজক বা সভ্যসমাজক কুলোষিত কৰিছে। ঠিক তেনেকুৱা সময়তে কামৰূপ জিলাৰ নগৰবাদ অনুষ্ঠিত হৈছিল লটাৰী খেল। এই লটাৰী খেলৰ লৈ উত্তেজিত পৰিৱেশ হৈছিলে। তো এই ক্ষেত্ৰত মই আপোনাৰ পৰা জানিব বিচাৰিম যে এই যে লটাৰী খেল বা জুৱা বা অবৈধ যে বেহা চলি আছে, এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসন বা স্থানীয় যিটো এই ব্যৱস্থা আছে, এই ক্ষেত্ৰত আপুনি কি ক'ব বা উপযুক্ত মানে ব্যৱস্থা গ্ৰহণ কৰিছে নেকি? এতিয়া চাওক, যোৱা 7 তাৰিখত আচলপাৰাত যি ঘটনা সংঘটিত হ'ল, প্ৰথমে আমি তাক ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ। সেই দুষ্কৃতিখিনিক উচিৰে কৰাত কৰি মানে বিহিত শাস্তি বহন শাস্তি দিব লাগে। এতিয়া কথা হ'ল যে আমাৰ এই দক্ষিণ কামৰূপ জিলাৰ বিভিন্ন অঞ্চলত সৰু সুৰা বজাৰ চাৰিআলি এনেকুৱাকৈ তীৰ যোৱা মদৰ ঘাটি আৰম্ভ হৈছে। গতিকে আমাৰ এই যুৱচাম কমপ্লিট ধ্বংসৰ গৰাহত গৈ আছে। আমি বাৰম্বাৰ এই বিষয়ে জিলা প্ৰশাসনক দাবী জনাই আহিছোঁ যাতে আমাৰ এই সংখ্যালঘু অঞ্চলৰ পৰা মদ তীৰ যোৱা উচিৰে বন্ধ কৰে। কিন্তু আজিলৈকে আমাৰ এই দাবী কোনো ধৰণৰ ফলৱতী হোৱা নাই। আৰু বিশেষকৈ যোৱা কেইদিনমানৰ পৰা আমাৰ এই সংখ্যালঘু এৰিয়াত বিশেষকৈ নগৰপাৰা, সন্তুলি, টোপামাৰী, গৰৈমাৰী, চাম্পুপাৰা আদিকে ধৰি বিভিন্ন অঞ্চলত সৰু সুৰা বজাৰ ঘাট চাৰিআলিত এনেকুৱাকৈ লোৱাটাৰী পাতি তেওঁলোকে এক ইমান ডাঙৰ জুৱা এটা চলাই আছে, বৃহৎ চক্ৰ এটা। গতিকে আজি আমি আপোনালোকৰ জৰিয়তে প্ৰশাসনক দাবী জনাইছোঁ, অচিৰে যদি এই লোৱাটাৰী এই জুৱা মাফিয়াটো বন্ধ নকৰে, আমাৰ এই দুখীয়া অঞ্চলৰ, আমাৰ এই সংখ্যালঘু অঞ্চলৰ ল'ৰা ছোৱালী, স্কুল কলেজত ল'ৰা ছোৱালীয়ে তেওঁলোকে ধ্বংসৰ দিশত গৈ আছে। গতিকে আমি বিনম্ৰভাৱে আপোনালোকৰ জৰিয়তে আজি দাবী জনাইছোঁ প্ৰশাসনক, অচিৰে যাতে এই বজাৰ সমাৰৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখে আৰু এই লোৱাটাৰীখিনি বন্ধ কৰে। সোণাৰী সমষ্টিৰ উপনিৰ্বাচনত কোন হ'ব বিজেপিৰ প্ৰাৰ্থী? যোৰহাট সমষ্টিৰ পৰা তপন গগৈ সংসদলৈ যোৱাৰ পাছতেই খালী হোৱা আসনখনত বিজেপিৰ প্ৰাৰ্থী হিচাপে মঙলবাৰে সন্মুখলৈ আহিছে এগৰাকী আমোলাৰ নাম। News18ৰ সৈতে পোনপটীয়া সাক্ষাৎকাৰত আমোলাগৰাকীয়ে নিজ মুখেৰে স্বীকাৰ কৰিছে এই কথা। সোণাৰী সমষ্টিৰ উপনিৰ্বাচনত কোন হ'ব বিজেপিৰ প্ৰাৰ্থী তাক লৈ ব্যাপক জল্পনা কল্পনা আজিও অব্যাহত আছে। আৰু যোৰহাট সমষ্টিৰ পৰা তপন গগৈ পবিত্ৰ সদনলৈ অৰ্থাৎ সংসদলৈ যোৱাৰ পাছত খালী হোৱা আসনখনত বিজেপি প্ৰাৰ্থী হিচাপে মঙলবাৰে সন্মুখলৈ আহিছে এগৰাকী আমোলাৰ নাম। আৰু News18ৰ সৈতে পোনপটীয়া সাক্ষাৎকাৰত আমোলাগৰাকীয়ে নিজ মুখেৰে স্বীকাৰ কৰিছে এই কথা। অধিক জনাবলৈ হানচেং কোৰ আছে। হানচেং কোৰে জনাব সবিশেষ। হয়, শেহতীয়াকৈ সোণাৰী সমষ্টিৰ যিগৰাকী বিধায়ক আছিলে তপন কুমাৰ গগৈ যোৰহাট সাংসদীয় সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হোৱাৰ পিছতেই সোণাৰী চৌপাশে এতিয়া উপনিৰ্বাচনৰ উৎকণ্ঠা আৰু প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ ভিৰ। কিন্তু শেহতীয়াকৈ আমি জানিব পাৰিছোঁ এগৰাকী প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ কথা। তেওঁ হৈছে অসম মাধ্যমিক শিক্ষা সংসদৰ অধ্যক্ষ দয়ানন্দ বৰগোহাঁই। আৰু তেওঁ আমাৰ মাজত উপস্থিত আছে। আমি তেওঁৰ পৰা পোনে পোনে জানিব বিচাৰিম যে আপুনি কেনেধৰণে আচলতে প্ৰাৰ্থিত্বৰ কাৰণে হেৰি কৰিছে বা এই আশা কি কৰিছে? ঠিক আজি মই সোণাৰীলৈ আহোঁতে মই কিন্তু প্ৰাৰ্থিত্ব সম্পৰ্কে কোনো কথা ক'বলৈ অহা নাই। আৰু সোণাৰী মহাবিদ্যালয়ত হোৱা ছেমিনাৰত বক্তব্য তাৰ ৰাখিব কাৰণে আহিছোঁ। আৰু বক্তব্যটো নতুন প্ৰজন্মৰ কাৰণে বৰ প্ৰয়োজনীয় আছিল, তো সেইকাৰণে আহিলোঁ। কিন্তু এনে পেপাৰত কথাবোৰ ওলাই থকাৰ কাৰণে যে ময়ো এজন কেণ্ডিডেট, সেইকাৰণে হয়তো আপোনাৰ কাম সুধিছে আজি। মই ৰাজনৈতিকভাৱে বহুত পুৰণা মানুহ। 2004 চনত মই বিজেপিৰ পৰা পাৰ্লিয়ামেণ্ট উঠিছিলোঁ এই যোৰহাট। আৰু সেই সময়ত সোণাৰীয়ে
মোক বহুত ভোট দিছে, কংগ্ৰেছতকৈ মাত্ৰ কেইশমান ভোটত মই হাৰিছোঁ 2004। তো সেইকাৰণে সোণাৰীৰ লোকসকলে লগত মোৰ চিনাকিও আছে ৰাজনৈতিক লোকসকলৰ লগত। ধৰি লওক 2004 চনৰ পৰা 14 বছৰত বহুত নতুন মানুহ আহিছে, নতুন ভোটাৰো আহিছে। কিন্তু এটা বিশেষ যি সময়ত যিখিনি মানুহে মোক ভোট দিছিল সেই সময়ত, সেই মানুহখিনিৰো নিশ্চয় 80-90% এতিয়া জীয়াই আছে। তো তেওঁলোকে মোৰ নামটো ওলোৱাৰ কাৰণে ভাল পাইছে আৰু তেওঁলোকে কৈছে যে আপুনি যদি আকৌ আহিব তেতিয়া আহক আমাৰ ইয়ালৈ। আৰু তেওঁলোকে মাজতে এটা ওলাইছিলে যে চালানী প্ৰাৰ্থী, তেওঁলোকে কৈছে যে আমি এটা কাম কৰোঁ, আপোনাক ইয়াত মাটিয়ে দুঘৰকৈ কিনিম, দৰকাৰ হ'লে ঘৰ এটাও ৰাখিম আমি আয়োজিত। মই হাঁহিছোঁ, মই কৈছোঁ যে ৰ'ব, এটা বছৰৰ MLAহে, কিমান কষ্ট কৰিব পৰা কৰিবলগীয়া আছে নাই আমি চেষ্টা কৰিম। আৰু যদি দলে আমাক নেতৃত্ব ল'বৰ কাৰণে কয়, প্ৰাৰ্থী হ'বৰ কাৰণে কয়, নিশ্চয় আমি মানি ল'ম, যদিও মই অলপ পুৰণা মানুহ ৰাজনীতি। সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী আপুনি প্ৰথম পচন্দ বুলি কোৱা হৈছে, পেপাৰত ওলাইছে কথাটো, কিন্তু সৰ্বানন্দ সোণোৱালৰ লগত মোৰ ভাল, ভাল মানে অন্য অৰ্থত ভাল নহয়, তেওঁ কাম কৰাৰ যিটো আগ্ৰহ সেই আগ্ৰহটো মই ভাবোঁ, আৰু বহু কথা আমাৰ লগত আলোচনাও কৰিছে।